বৰপেটা ৰোড আৰক্ষীয়ে বুধবাৰে অভিযান চলাই বৰপেটা ৰোডৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ চাইনবৰ্ডৰ পৰা সোণৰ নাও সহ যুৱকদ্বয়ক আটক কৰে। যুৱকদ্বয়ৰ নাম বাবুল হুছেইন আৰু সিৰাজুল হক বুলি জানিব পৰা গৈছে। ধৃত বাবুল হুছেইনৰ ঘৰ লক্ষীমপুৰৰ নাও বৈচাত আৰু সিৰাজুল হকৰ ঘৰ লক্ষীমপুৰ জিলাৰ বিপুৰীয়াত বুলি জানিব পৰা গৈছে। যুৱকদ্বয়ৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰা সোণখিনিৰ ওজন প্ৰায় 1.5 কিলো বুলি জানিব পৰা গৈছে। আটকাধীন যুৱকদ্বয়ক বৰপেটা ৰোড আৰক্ষী থানাত সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে বৰপেটা ৰোড আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে বিগত মে মাহটোতো অভিযান চলাই সোণৰ মূৰ্তি আৰু সোণৰ নাওসহ আন 5জনকৈ যুৱকক আটক কৰিছিল। আৰক্ষী বিষয়া বিপুল কলিতাৰ নেতৃত্বত বৰপেটা ৰোড আৰু ইয়াৰ আশে পাশে থকা অঞ্চলসমূহত বিভিন্ন অপৰাধৰ লগত জড়িত বিভিন্ন লোকক কৰায়ত্ত কৰিবলৈ সক্ষম হোৱাত বৰপেটা ৰোডবাসীয়ে আৰক্ষী বিষয়াগৰাকীক শলাগ লৈছে। আজি আমি মানে গোপনীয় সূত্রে খবর পালো যে আগতেও মই ধরছো এনেকা আমার থানার স্টাফর লগত সোণর নাও বিক্রি করব আই আছে বা লক্ষীমপুর বঙালমার সাইড দুজন মানুষ আর খবর তো পাই লগে লগে আমি মানে অসামরিক পোশাকত গেলো এনেকে দুই তিনজনমান গেলো থানারপরা আর আমার ইউনিফর্মতো দুই চারজন এনেকে স্টাফ পঠালো আমি পঠাই আপনার কলা ভাঙা সাইনবোর্ডের সেইখিন এরিয়াত মানে মানুষখিনিক মানে আটক করল আর গম পালো এনেকা ইয়াদের লগত আছে আর ইয়ার আগতেও ইতিমধ্যে ধরা হয়েছে আমি ধরি গেলে আজি দুজন ধরা হয়েছে। তেওঁলোকৰ নাম হৈছে মহম্মদ বাবুল হুছেইন বয়স 24 বছৰ তেখেতৰ দেউতাকৰ নাম মহম্মদ আহমেদ আলী ঘৰ হৈছে বৰগোলা গাঁও আৰু নাওবৈচা থানা ডিষ্ট্ৰিক্ট নৰ্থ লখিমপুৰ আৰু এজন হৈছে মহম্মদ সিৰাজুল হক দেউতাকৰ নাম হৈছে লেট সুৰমান আলী 2 নম্বৰ আহমেদপুৰ পুলিচ ষ্টেচন বিপুৰীয়া ডিষ্ট্ৰিক্ট লখিমপুৰ ইয়াতো মানে এই চক্ৰটোৱে মানুহ থকাৰ কাৰণে বিভিন্ন স্থানৰ পৰা আগতে খবৰ পাই থাকোঁ এনেকুৱা সোণৰ নাও কিবা কিবি বিক্ৰী কৰি থাকে আৰু সেই হিচাপে আজি এইটো ছাকচেছফুল অপাৰেশ্যনে বুলি ক'ব লাগিব ধৰা হৈছে আৰু কিছুদিন আগতে আপোনালোকে অলৰেডি গমেই পাইছে আমি চিমলাগুৰিত এটা সোণৰ মূৰ্তি ধৰিছিলোঁ যে সেই ডুপ্লিকেট আৰু সেইটো ডুপ্লিকেট ওলাল ফৰেনচিক পঠালোঁ তাৰপিছত বালাভিটাত মাজতে আৰু দুখন নাৱৰ সৈতে আৰু দুই তিনিজন ধৰিছিলোঁ আৰু আজি এনেকৈ দুজন ধৰা হ'ল অনুমান 1.5 কিলো ওচৰা ওচৰি হ'ব। অসম আদিত্য বৰপেটা।